ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল নমস্কাৰ নতুন এপিছডলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ আৰু আজি এটা আকৌ ব্লগ লৈ আহিছোঁ বিয়া ব্লগ লৈ আহিছোঁ আজি লগৰ ছোৱালী বিয়া আছে আৰু বিয়ালৈ যাম আৰু সেইটো কাৰণে ভাবিছোঁ আপোনালোকৰ লগতো ব্লগটো শ্বেয়াৰ কৰোঁ আশা কৰোঁ আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব আৰু ভালেই পাব চাই পেলাই যদিহে ভাল পায় তেন্তে অলপ প্লিজ লাইক কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আজি ভিডিঅ'টো তেন্তহ'লে আৰম্ভ কৰি দিওঁ ব্লগ নাযাওঁ মানে অকণমানকৈ মিলি যাম সেইটো কাৰণে চুলিখিনি ষ্ট্ৰেট কৰি ল'লোঁ তাৰপিছত এতিয়া মই মুখত অকণমান মেকআপ চেকআপ কৰি লওঁ তাৰপিছত একেবাৰে ওলাই কৰি আপোনালোকক লগ পাম আৰু বিয়ালৈ যাবৰ কাৰণে ওলাই কৰি সাজোঁ এতিয়া বিয়ালৈ যাওঁ তাৰপিছতে বিয়াত পৰা আপোনালোকক ভালকৈ দেখাম এটা চাই থাকিব সম্পূৰ্ণকৈ ব্লগটো আৰু এয়া মই চাদৰ মেখেলা পিন্ধি কৰি যাবলৈ সাজোঁ আৰু দুজনী এহেঁত দুজনী অহা কথা আছে তাহাঁতৰ কাৰণে ৰৈ আছোঁ এতিয়া বাকী মোৰ হৈ গ'ল বাৰু গৈ পাই পেলাই বিয়া ঘৰত লগ পামগৈ আমি এটা ওলাই কৰি ৰৈ আছোঁ কিন্তু এজনীয়ে আহিবলৈ বাকী আছে এয়া মাইনা আৰু এয়া প্ৰণামিকা মোৰ লগৰ ইহঁতি দেই তাৰপিছতে আৰু এজনী আহি আহি মানে এতিয়ালৈকে পোৱাহিয়ে নাই আৰু বিয়া খাই আছোঁ আমি আৰু কেতিয়াবা ৰখোঁতে ৰখোঁতে একদম মাথাচটা বেয়া হৈ গৈছে কেতিয়ানো আহি পাবহি তাই এয়া আমি আহি আছোঁ দেখুই গৰাকী আহোঁতে বহুত টাইম হৈ গ'ল সেইগৰাকী আহোঁতে মানে বহুত দেৰি হ'ল বহুত ৰৈছোঁ এঘণ্টামান ৰখিছোঁ দেই আমনি লাগি আমনি গৈছে কেন আমনি লাগিলে বস্তু পিন্ধি আহিছে আৰু আমি আহি পালোঁ সেই বিয়া ঘৰ এতিয়া এতিয়া অকণ বহিছোঁ আৰু সিহঁতৰ লগতে তাৰপিছতে আৰু এয়া আমাৰ কইনা কইনাই তামোল চব দি ফুৰিছে চবকে দেখাই দিম বাৰু মই ভিডিঅ' কৰি পাছত চাবলৈ পাব লাগিব নহয় ইউটিউবত বিয়াখন চাবলৈ পাবি ৰ আৰু এয়া আমাৰ কইনাই পূৰা তামোল দি ফুৰিছে চবুটি দি আছে চবকে সেইটো কাৰণে আজি কথা পাতিবলৈ এয়া খালি লুকুৱা এয়া লুকুৱা খালি ফটোগ্ৰাফাৰ কাৰ্যসূচী বন্ধ হ'ল এতিয়া আমি খাবলৈ যাওঁ এতিয়াহে তাই মোক খাবলৈ আছে একেবাৰে লাজতে এখন কমপ্লিট হৈ আছে এয়া কমপ্লিট ঠিকছে খাই ল'বা দেই আমি একোটা খাই গ'লো ন আমি একোটা খালোঁ এতিয়া আকৌ আমি মানে খোৱাত ব্যস্ত আৰু এতিয়া পূৰা খাওঁ মানে এয়া আমি এতিয়া খাই কৰি লওঁ দেই অথনি মৰা চিম্পল ফটোকেইখন আপোনালোকক দেখাই দিছোঁ আৰু লগতে আজি ব্লগটো ইমানতে মই সামৰি দিছোঁ আৰু নেক্সটটো পাৰ্ট মানে দৰা অহা সময়ৰ পৰা ধৰি সেইখিনি পাৰ্ট মই নেক্সট ভিডিঅ'ত দেখাম আশা কৰোঁ আপোনালোকে শেষলৈকে চাই যাব আৰু ভিডিঅ'টো আৰু যদিহে ভাল পায় তেন্তেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আজিলৈ বাই বাই আকৌ নেক্সট ভিডিঅ'ত লগ পাম আৰু নেক্সট পাৰ্টটো আপোনালোকে চাব কিন্তু চাবলৈ নাপাহৰিব